নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ। ইণ্ডিয়ান ৰেলৱে 2019 চনত ওলোৱা বিভিন্ন পদৰ বাবে আপোনালোকে এপ্লাই কৰিছিল নি? যদিহে এপ্লাই কৰিছিল, কিছু আপডেট আপোনালোকলৈ আহিছে। যদি এপ্লাই কৰিছিল, ভিডিঅ'টো শেষলৈ ভালদৰে মন দি চাই যাতে। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম আছে শ্ৰী অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেইল আছাম, য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন ধৰণৰ চাকৰিৰ লগতে চাকৰি সম্পৰ্কে বিভিন্ন ধৰণৰ তথ্য পাতি আৰু প্ৰয়োজনীয় পুস্তকাকাঠসমূহ আলোচনা কৰা হয়। যদিহে আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো ভিজিট কৰিছে আৰু এতিয়াও যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষৰ বেল বুটামটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যনে আপোনালোকে লাভ কৰিব পাৰে। আৰু যদি ভিডিঅ'টো চাই ভাল পায়, নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী আৰু সা সম্বন্ধীয় মানুহৰ মাজত ভিডিঅ' শ্বেয়াৰ কৰক, যাতে তেওঁলোকে ইয়াৰ পৰা উপকৃত হ'ব পাৰে। যদিহে আপোনালোকৰ কিবা পৰীক্ষা বা যিকোনো কাৰণে আপুনি প্ৰস্তুতি চলাই আছে, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কিয়নো ছাবস্ক্ৰাইব নকৰাৰ ফলত বহুতে কিছু ইনফৰ্মেশ্যন মিছ কৰিছে, পিছত তেওঁলোকে পস্তাইছে। সেই হেতুকে আপোনালোকক অনুগ্ৰহ কৰিছোঁ, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে। যাতে ব'লক এটা ভিডিঅ'টো আৰম্ভ কৰোঁ। 2019 চনত ইণ্ডিয়ান ৰেলৱেৰ ফালৰ পৰা যি গ্ৰুপ ডি আৰু NTPC অৰ্থাৎ নন টেকনিকেল পপুলাৰ কেটেগৰীৰ কাৰণে প্ৰায় 130,000 পদ মুকলি হৈছিল আৰু এই পদসমূহৰ কাৰণে আপোনালোকে এপ্লাইসমূহ 2019 চনত মাৰ্চ মাহত কৰিছিল আৰু ইয়াৰ পৰীক্ষা এতিয়া অনুষ্ঠিত হোৱা নাই। কিছু লকডাউন বা কিছু পৰিপ্ৰেক্ষিতত এতিয়ালৈকে পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব পৰা নাই। ইয়াৰ পৰীক্ষাসমূহ কেতিয়া অনুষ্ঠিত হ'ব ইয়াৰ সম্পৰ্কে এটা মই ভিডিঅ' আপোনালোকক ইতিমধ্যে বনাই দিছোঁ আৰু সেইটো অফিচিয়েল ন'টিচ আছিলে কেতিয়া ইয়াৰ পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব। যদিহে আপোনালোকে ভিডিঅ'টো চোৱা নাই, মই এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত এই ভিডিঅ'ৰ লিংক বা শেষৰ ফালে ইয়াৰ ভিডিঅ'টো দিবলৈ আপোনাক চেষ্টা কৰিম। আৰু এতিয়া নতুন আপডেট কি আছে সেইটো সম্পৰ্কে ডিছকাছ কৰোঁ। নতুন আপডেটটো আহিছে যে যিসমূহ পদৰ বাবে আপোনালোকে এপ্লাই কৰিছিল অৰ্থাৎ NTPC আৰু গ্ৰুপ ডিৰ, আপোনালোকৰ এপ্লিকেশ্যনখন একচেপ্ট কৰা হৈছে নে ৰিজেক্ট কৰা হৈছে, আপোনালোকৰ অৰ্থাৎ এপ্লিকেশ্যন ষ্টেটাছটো কি হৈ আছে আপুনি চাব পাৰিব। যদিহে আপোনালোকৰ এপ্লিকেশ্যনখন ৰিজেক্ট হৈ আছে, তেতিয়া আপোনালোকে এপ্লিকেশ্যনখন কাৰেকশ্যনো কৰাব পাৰিব বা কি ভুল হৈ আছে বা কিহৰ কাৰণে হৈছে আপোনাৰ তাৰ সহায়ত একচেপ্টো কৰাব পাৰিব। ব'লক চাই লওঁ ইয়াৰ বাবে প্ৰথম আপোনালোকে কি কৰিব লাগিব বা কিদৰে আপোনালোকৰ এপ্লিকেশ্যনখন আপুনি চেক কৰিব। ইয়াৰ কাৰণে আপোনালোকে যিকোনো এটা ৱেব ব্ৰাউজাৰত আহিব আৰু ৱেব ব্ৰাউজাৰত আহি লিখিব RRB গুৱাহাটী আৰু প্ৰথম যিটো ছাইট দেখা পাব RRB গুৱাহাটী লিখা আছে অৰ্থাৎ ৰেলৱে ৰিক্ৰুইটমেণ্ট বৰ্ড গুৱাহাটী আৰু ইয়াৰ ওপৰতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকক মেইন পেজটোলৈ ৰিডাইৰেক্ট কৰিব। চ' এইটো ৰেলৱে ৰিক্ৰুইটমেণ্ট বৰ্ড গুৱাহাটীৰ অফিচিয়েল ৱেবছাইট হয়। চ' আপোনালোকে ইয়াত কিছুমান বস্তু দেখা পাইছে, যদিহে আপোনালোকৰ প্ৰথম ফৰ্মটো দেখা পাইছে, যদিহে আপোনালোকৰ এপ্লিকেশ্যনখন ৰিজেক্ট হৈছে অৰ্থাৎ ইয়াত পোৱা হৈছে যে NTPC অৰ্থাৎ নন টেকনিকেল পপুলাৰ কেটেগৰীৰ যদি ফৰ্মখন ৰিজেক্ট হৈছে, আপুনি ইয়াত ক্লিক কৰি হেল্প ল'ব পাৰিব আপোনাৰ ফৰ্মখন কি কাৰণে ৰিজেক্ট হৈছে বা আপুনি কাৰেকশ্যন কৰিব পাৰিব। ইয়াৰ সম্পৰ্কে আমি পৰৱৰ্তী ভিডিঅ' এটাত জনাম যদি আপোনালোকক প্ৰয়োজন হয়। ইয়াত অনুগ্ৰহ কৰি কমেণ্ট বক্সত কমেণ্ট কৰিব যদি আপোনালোকৰ কাৰোবাৰ ফৰ্ম ৰিজেক্ট হৈছে, তেতিয়া কি কৰিব লাগিব ইত্যাদি সম্পৰ্কে আমি পিছৰ ভিডিঅ'টোত জনাবলৈ চেষ্টা কৰিম। নেক্সট হৈছে ছেকেণ্ড অপশ্যনটোত লিখা আছে, য'ত ক্লিক হেয়াৰ লিখা আছে, তাত আপোনালোকক লিখা হৈছে যে চেক ইয়'ৰ এপ্লিকেশ্যন ষ্টেটাছ ফ্ৰম 0 hours 21/9/2020 to 30/9/2020 অৰ্থাৎ 21 ছেপ্টেম্বৰ 2020ৰ পৰা 30 ছেপ্টেম্বৰ 2020ৰ ভিতৰত আপোনালোকে আপোনালোকৰ এপ্লিকেশ্যন ষ্টেটাছ অৰ্থাৎ NTPC পদসমূহৰ বাবে চেক কৰিব পাৰিব। ইতিমধ্যে আজি এইটো 28 ছেপ্টেম্বৰ, ইতিমধ্যে ইয়াৰ এপ্লিকেশ্যন ষ্টেটাছসমূহ চলি আছে। আমি আজি আমাৰ পটককৈ চকুত পৰিল এই ন'টিফিকেশ্যনখন, চ' আপোনালোকক আমি অৱগত কৰিলোঁ। যদি আপোনালোকে এতিয়াও চোৱা নাই, অনুগ্ৰহ কৰি ইয়াৰ পৰা চাব পাৰিব। তাৰপিছত নেক্সট টপিকটো মই আমি চাম বাৰু, নেক্সট আৰু কি কি টপিক আছে আমি তাক চাব বিচাৰিছোঁ। চ' নেক্সট টপিকটো হৈছে আমি প্ৰথম দেখা পাইছোঁ যে ইয়াত আমি ইয়াত প্ৰথম দেখা পাইছোঁ যে প্ৰথম কথা হৈছে আমাক ইয়াত অকল NTPCখিনিহে ষ্টেটাছ চেক কৰিব দিছে। অলপ সময়ৰ পিছত আমাক গ্ৰুপ ডিখিনিও দিব চাগে। 30 তাৰিখলৈ NTPCখিনি আপোনালোকে চেক কৰিব পাৰিব। হ'বলক NTPC যদি আপুনি যদি NTPCৰ কেণ্ডিডেট হয় আমি চেক কৰি দেখাই দিওঁ কেনেকৈ কৰিব পাৰিব। ক্ষমা কৰিব, মেছেজ এটা আহিছিলে। চ' আমি প্ৰথম ইয়াত চেক কৰিবৰ কাৰণে আপুনি ইয়াত কি কৰিব, আপুনি ইয়াত চেক যিটো আপোনালোকৰ ছেকেণ্ড অপশ্যনটো আছে ইয়াৰ ওপৰত আপোনাক ক্লিক কৰিব আৰু ক্লিক কৰিলে আপোনাক এটা পেজলৈ তেওঁলোকে ৰিডাইৰেক্ট কৰিব। আৰু এইদৰে এটা পেজলৈ ৰিডাইৰেক্ট কৰাৰ পিছত আপোনালোকক ইয়াত কিছুমান অপশ্যন বিচাৰিছে, আপুনি কোনখন ৰিক্ৰুইটমেণ্ট বৰ্ডৰ অধীনত এপ্লাই কৰিছিল সেই ৰিক্ৰুইটমেণ্ট বৰ্ডখন আপুনি ছিলেক্ট কৰিব। আমি এতিয়া গুৱাহাটীৰ অধীনত কৰিছোঁ, গুৱাহাটীৰ ওপৰত আমি ক্লিক কৰিম। ক্লিক কৰাৰ পিছত আপোনাক এইদৰে এটা ষ্টেটাছ দেখা পাব। আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, ডেট অফ বাৰ্থ আৰু এটা কেপচা কোড দিয়া আছে, এইকেইটা আপুনি ফিল আপ কৰিব লাগিব। আপোনাৰ ওচৰত যদি ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে, মই ইতিমধ্যে কৈছিলোঁ ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে, আপুনি তেতিয়াহ'লে তাত ক্লিক কৰিব। নহ'লে আৰু এটা আনাডাৰ এটা অপশ্যন আছিল ফৰগেট পাছৱৰ্ড, তাত আপোনালোকে ফৰগেট ৰেজিষ্ট্ৰেশ্যন নম্বৰ তাত আপুনি ক্লিক কৰিব পাৰিব। প্ৰথম মই ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে যে ডাইৰেক্টলি মই এটা আহি গ'লোঁ। চ' এটা স্কিপ, এটা ষ্টেপ স্কিপ হ'ল, কিয়নো নেটটো অলপ কিছু শ্ল' আছিলে, সেইকাৰণে এটা স্কিপ ষ্টেপ হ'ল। আপোনালোকে চাব, কৰি চাওঁতে আপোনালোকে নিশ্চয় গম পাব। চ' মই তিনিটা ইনফৰ্মেশ্যন ফিল আপ কৰিলোঁ, ৰেজিষ্ট্ৰেশ্যন নম্বৰ দিলোঁ, ডেট অফ বাৰ্থ দিলোঁ আৰু কেপচা কোডটো ফিল আপ কৰিলোঁ। আৰু কেপচা কোড ফিল আপ কৰাৰ পিছত মই ইয়াত লগ ইন কৰি দিলোঁ। চ' লগ ইন কৰিলে, লগ ইন কৰাৰ পিছত আপোনালোকে এইদৰে আপোনালোকে দেখা পাব। চ' ইয়াত ডেট অফ বাৰ্থটো ৰং দেখাইছে, চ' আমি ইয়াত ক্লিক ক্লোজ কৰি ল'ম। ক্লোজ কৰি আকৌ আমি খুলি চাম।
ক্যাপচা কোডটো অলপ ভালকৈ ফিল আপ কৰক। ফিল আপ কৰাৰ পিছত আপোনালোকে যদি ক্লিক কৰি ইয়াত দেখা পাইছে আপোনালোকে কাৰেণ্ট ষ্টেটাছ ইয়াৰ এপ্লিকেশ্যন, ইয়াৰ এপ্লিকেশ্যন ইজ প্ৰভিজনেলি একচেপ্টেড, অৰ্থাৎ এতিয়া কিপ ভিজিট অফিচিয়েল ৱেবছাইট অফ আৰ আৰ বি ফৰ ফিউচাৰ আপডেট বুলি লিখা আছে। আৰু যদি ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপোনালোকক দেখা পাৰোঁ, মই এনেদৰে দেখা পাৰোঁ। চ' আপোনালোকে ইয়াত দেখা পাইছে, চ' আপোনালোকক মই নামটো দেখাই দিওঁ, এইটো মোৰ নিজৰ এপ্লিকেশ্যন ষ্টেটাছে হয়। চ' আপোনালোকে চাব পাৰে, মোৰ নামতে আছে গোটেই বস্তুখিনি, আপোনালোকে চাব পাৰে আৰু ইয়াৰ পৰা লগ আউট কৰি দিব পাৰে। লগ আউট কৰি আপুনি ওলাই যাব। যদিহে আপোনালোকে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো পাহৰিছে, তেতিয়া ইয়াত ফৰগেট ৰেজিষ্ট্ৰেশ্যন নম্বৰ বুলি যিটো অপশ্যন আছে, ইয়াৰ ওপৰত ক্লিক কৰিব। ইয়াৰ ওপৰত ক্লিক কৰিলে আপোনালোকক এইদৰে দেখাব, ইয়াত আপুনি কেইটামান ষ্টেপ আকৌ আগৰ নিচিনাকৈ ষ্টেপকেইটা ফ'ল' কৰিব লাগিব। যদি গুৱাহাটী ক্লিক কৰিলে ছেম ষ্টেপে ফ'ল' কৰিলে, ফ'ল' কৰাৰ পিছত ইয়াত কিছু বস্তু আপোনালোকক দেখাব। আপোনালোকৰ ইমেইল আই ডি এণ্ড ডেট অফ বাৰ্থ দিব লাগিব, আৰু ৰেজিষ্ট্ৰেশ্যন ইমেইল আই ডি, যিটো ৰেজিষ্ট্ৰেশ্যন কৰোঁতে আপোনালোকে ইমেইল দিছিলে, সেই ইমেইল আই ডিটো লাগিব, লগত ডেট অফ বাৰ্থটো লাগিব। এইকেইটা বস্তু ফিল আপ কৰি, কেপচা কোডটো ফিল আপ কৰি এই বস্তুখিনি দিব লাগিব। তেতিয়া আপুনি আপোনাৰ যি এপ্লিকেশ্যন আই ডিটো বিচাৰি পাব, যদিহে আপোনাৰ ওচৰত এপ্লিকেশ্যন আই ডি নাই। আৰু যদিহে আপোনাৰ এপ্লিকেশ্যনখন কেঞ্চেল হৈছে, তেতিয়া কি কৰিব লাগিব ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত যদি দৰকাৰ হয় অনুগ্ৰহ কৰি কমেণ্ট বক্সত কমেণ্ট কৰিব, আমি জনাবলৈ চেষ্টা কৰিম। ধন্যবাদ। জয় অসম।